এইজন চিন্ময়, পঞ্চম শ্ৰেণীত পঢ়ে চিন্ময়ে। এক মে'ত দেউতাকক হেৰুৱাইছিল কণমানি চিন্ময় চহৰীয়াই, কিন্তু এনেদৰে বগা সাজ পিন্ধি তেওঁ কলৈ আহিছে জানেনে? ভুল নকৰিব, বগা সাজেৰে কণমানি ছাত্ৰজন এনেদৰে বজাৰলৈ ওলাই অহা নাই, তেওঁ আহিছে বিদ্যালয়লৈ। এতিয়া গুণোৎসৱৰ বতৰ আৰম্ভ হৈছে। গুণোৎসৱ দৰঙক সামৰি লোৱা হৈছে প্ৰথম পৰ্যায়ত। চিপাঝাৰলৈ আহিছে মুখ্যমন্ত্ৰী, গতিকে স্কুললৈ আহিবই লাগিব। বুধবাৰে ৰাজ্যৰ 10খন জিলাত গুণোৎসৱ আৰম্ভ হ'ল। নিজৰ বিদ্যালয়খনক যাতে জিলিকাই তুলিব পাৰি তাৰ বাবে প্ৰতিখন বিদ্যালয়ে সৰ্বতোপ্ৰকাৰে চেষ্টা অব্যাহত ৰাখিছে। তাতে আকৌ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুক কাষত লৈ চিপাঝাৰলৈ আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গতিকে কোনো ছাত্ৰ উপস্থিত নাথাকিব এনে কথা হ'বই নোৱাৰে। অহাটো অত্যন্ত জৰুৰী, সেইবাবেই চিন্ময় চহৰীয়াও আহিবলগীয়া হ'ল স্কুললৈ। পঞ্চম শ্ৰেণীৰ চিন্ময়ে হয়তো বুজিয়েই পোৱা নাই দেউতাকৰ অনুপস্থিতিয়ে তাৰ জীৱনক কেনেদৰে প্ৰভাৱিত কৰিব পাৰে। দেউতাকৰ মৃত্যুৰ ভয়ংকৰ বাস্তৱে চিন্ময় কিমান গভীৰভাৱে চুই যাব সি হয়তো অনুভৱেই কৰিব পৰা নাই। কিন্তু বিদ্যালয়লৈ নহাকৈ থাকিব নোৱাৰি, কাৰণ এতিয়া গুণোৎসৱ চলিছে। পিতৃক হেৰুওৱাৰ দুখবোৰতকৈও বিদ্যালয়ত তাৰ উপস্থিতি অধিক জৰুৰী। ঠিকেই, কাৰণ গুণোৎসৱ চলিছে। মংগলদৈৰ পৰা দেৱব্ৰত গোস্বামী আৰু চিপাঝাৰৰ পৰা পৰশমণি হাজৰিকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।